নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি আমি যাম ইস্কন মন্দিৰলৈ। আৰু বেছি দীঘল ভিডিঅ' নহয়, শ্বৰ্ট ভিডিঅ' বনাইছোঁ আৰু আপোনালোকে চাব। আৰু ইস্কন মন্দিৰৰ ওচৰতে আছে মাতৃ মন্দিৰ, তাত অনাথি শিশুসকলক ৰখা হয়। আৰু এই মন্দিৰত মাতৃ মন্দিৰৰ ভিতৰত প্ৰৱেশ নিষেধ, তাৰ বাবে মই আপোনালোকক অকল ইস্কন মন্দিৰটোৱে দেখাওঁ। থবলক গৈ আছোঁ, সুন্দৰ পৰিৱেশ এটা আৰু ইমানেই ধুনীয়া, মানে কি আপোনালোকে গ'লে গম পাব যে আপোনালোকৰ আহিবৰ ইচ্ছা নাযাব। আৰু এয়া হৈছে মাতৃ মন্দিৰ আৰু ইয়াত প্ৰৱেশ নিষেধ। তো আমি ইস্কন মন্দিৰত গৈ আছোঁ এতিয়া। ইমান ধুনীয়াকৈ বনাইছে আৰু বহুত ডাঙৰ হয় মন্দিৰটো। আৰু এইখন দুৱাৰেৰে ভিতৰত যাব পাৰি। আৰু মই আপোনালোকক অকণমান ওচৰ পাজৰে দেখাই দিছোঁ, ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত মন্দিৰটো আছে নহয়। আৰু আমি যোৱাৰ লগে লগে শ্ৰীকৃষ্ণক আৰাধনা কৰা হৈ আছে। ইমান ধুনীয়াকৈ গাইছে, মানে কি সিহঁতে চাউণ্ডটো মই দিব পৰা নাই, বাৰু দিম। ধুনীয়া এটা পৰিৱেশ। আৰু এখেতেই হৈছে এয়া ইস্কন মন্দিৰৰ প্ৰতিষ্ঠাতা। এইফালে আছে কিছুমান পূজাৰ সামগ্ৰী। আৰু এতিয়া বাহিৰত ওলাই আহিছোঁ, আপোনালোকক দেখাই দিম চাৰিওফালটো কেনেকুৱা এটা পৰিৱেশ, আপোনালোকে দেখিলে গম পাব। আৰু ইমান এটা সুন্দৰ পৰিৱেশৰ মাজত মন্দিৰটো আছে যে গ'লে কিন্তু আহিবৰ মন নাযায়। শান্তিময় পৰিৱেশ। আৰু আমি গৈছিলোঁ 4টামান বজাত, তেতিয়া বেছি মানুহ নাছিল। আৰু যিখিনি সময় থাকিছোঁ একেবাৰে মানে মন ভাল লগা সময়, আপোনালোকেও আহিব পাৰে। তো মই বৰ বিশেষ দীঘলীয়া কৰা নাই, শ্বৰ্ট কৰি ভিডিঅ'টো বনাইছোঁ। আপোনালোকে যদি ভাল পায় তো লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব। Thank you.